অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবলি বৰুৱাই কৰোণাত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ থকা খবৰটো আপোনালোকে নিশ্চয় গম পায়। আৰু কিছুদিন পূৰ্বে আপোনালোকৰ আশীৰ্বাদ বিচাৰি কেইবাটাও ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ আৰু অৱশেষত আপোনালোকে কৰা আশীৰ্বাদ আৰু প্ৰাৰ্থনাই হয়তো অকণমান হ'লেও আৰোগ্য হোৱাত জুবলি বৰুৱাক সহায় কৰিলে আৰু অৱশেষত যোৱাকালি সম্পূৰ্ণৰূপে কভিড মুক্ত হৈ ঘৰলৈ আহিলে। আৰু যিসকলে জুবলি বৰুৱাক আৰোগ্য হোৱাত আশীৰ্বাদ আৰু প্ৰাৰ্থনা কৰিছিল সকলোকে ফেচবুকৰ জৰিয়তে ধন্যবাদ জনাইছে। আৰু লগতে স্বাস্থ্যকৰ্মীসকলে যিদৰে দিন ৰাতি অহৰহ কষ্ট কৰি আছে তেওঁলোককো ধন্যবাদ জ্ঞাপন কৰিছে আৰু আমিও জুবলি বৰুৱাৰ আৰোগ্য কামনা কৰিছিলোঁ। আৰু শেষত যিসকলে এতিয়াও কৰোণাৰ সৈতে যুঁজি আছে তেওঁলোকো যাতে অতি সোনকালে সুস্থ হৈ উঠে তাকে কামনা কৰিছোঁ। Thank you.